ঊনৈশ সাতসত্তৰ চনত আমাৰ ৰূপালী মহাসী সংস্থাৰ জন্ম হৈছিল আৰু জন্মৰ লগ আমি শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপন কৰি আহিছো কিন্তু এই বছৰ জুবিন গাৰ্গ ঢুকোৱাৰ কাৰণে আমাৰ যিটো সাংস্কৃতিক পৰিৱেশ অসমত অকণমান সি সেমেকা হৈ আছিলে গতিকে আমি সিদ্ধান্ত ল'ব পৰা নাছিলো ৰাসখন পাতিম নে নাপাতিম ৰাজহুৱা সভাই অৱশ্যে সিদ্ধান্ত ললে যে আমি ধাৰাবাহিকতা ৰক্ষা কৰিব লাগে সেইটো কাৰণে এখন উদযাপন সমিতি গঠন কৰি নতুন চম শিল্পী লৈ পেলাই আজি এইবাৰ ৰাসখন পাতিবলৈ সিদ্ধান্ত কৰিলে অহা পাঁচ আৰু ছয় নৱেম্বৰ তাৰিখে যি ৰাসলীলা আমি আয়োজন কৰিবলৈ লৈছোঁ আমাৰ বৰ্তমান আমাৰ পূৰ্ণ পৰ্যায়ত আমাৰ ৰিহাৰ্চেল চলি আছে এতিয়ালৈকে আমাৰ নৃত্যৰ অংশ দুয়োটাই আমাৰ গোবৰ বালাটা আৰু মহাৰাস সম্পূৰ্ণ হৈ গৈছে নাটকৰ অলপ আমাৰ মিউজিকৰ কাম বাকী আছে আমি এতিয়া আমি মিউজিকৰ কাম আৰম্ভ কৰি আছোঁ এইবাৰ আমি আগতকৈ আমি আগতে যিটো হেৰিত দেখাইছিলো এইবাৰ আমি অকণমান মঞ্চৰ হেৰিটো সাল সলনি কৰি আমি তিনিটা মঞ্চ ব্যৱহাৰ কৰি অকমান ভ্ৰাম্যমানৰ হেৰি এটা লৈ আমি তিনিটা মঞ্চতে প্ৰদৰ্শন কৰি অকণমান উন্নতভাৱে আগতকৈ ৰাসখন আমি দেখুৱাম বুলি আশা কৰিছো গতিকে সমূহ ৰাইজকে আমাৰ ৰাসখন উপভোগ কৰিবৰ বাবে আমি নিমন্ত্ৰণ জনাই